নমস্কাৰ বন্ধুসকল, সকলোকে মই ইউটিউব চেনেল নৱোদয় গোলাঘাট ব্লগলৈ স্বাগতম জনাইছোঁ। আজি প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ এই দাৰ্জিলিঙৰ যি সৌন্দৰ্য তাকে আপোনালোকক দেখাবলৈ প্ৰয়াস কৰিছোঁ। আহক ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু ভিডিঅ'টো উপভোগ কৰোঁ। দাৰ্জিলিং সঁচাই সুন্দৰ, ইয়াৰ প্ৰাকৃতিক সৌন্দৰ্য অতি মনোৰম। এয়া চাওক, ইমান ধুনীয়া ধুনীয়া ঠাই। আপোনালোকে ভিডিঅ'টো উপভোগ কৰক, ভিডিঅ'টো চাই ভাল পাব। যদি ভিডিঅ'টো চাই ভাল পায়, লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এতিয়া আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। এতিয়া আমি দাৰ্জিলিঙৰ যি সৌন্দৰ্য, সেই সৌন্দৰ্য উপভোগ কৰোঁ।